Hey guys, welcome to back my YouTube channel and noyon blogs. Aru akha koru hokole sage khobor pati bhal aru moru bortoman bhale asu aru aji moi iphale ahilu aru bahut din hol moi blog kobona nai apnalke gome paisa moi kola khetro jita studio t gisilu tar pora moi video bonua nai tar pora aru bhabilu aru tate video t moi goisilu ki apnalke mor video sai kintu subscribe nokore enika goisilu tar pora subscriber olobman bahi goi ase hetur kane মন তো বহুত ভাল লাগিল আৰু আপোনালকে ইমান সাপোর্ট কৰে আৰু আগলৈ এনেকা সাপোর্ট কৰি যাব আৰু আপোনালকে যদি সাপোর্ট আশীৰ্বাদ দিয়ে তেতিয়া আগলৈ নিশ্চয় মই আগুৱাই যাব পাৰিম আৰু মোবাইলটো বহুত প্ৰবলেম হৈ আছে আজিকালি গতে কৈছো না নাই মই পাহৰি গৈছিলোঁ কিন্তু কৈছিলোঁ চাগে মোৰ মোবাইলটো যেতিয়া মই ব্লগ বনাই আছিলোঁ তেতিয়া একদম মোবাইলটো মানে পুট পৰিছিল পুটত পৰোঁতে মানে মোবাইলটো একেবাৰে বেয়া হৈছিল মানে টাচ নকৰা হ'ল আৰু ভিডিঅ' এডিটিং কৰাতে একেবাৰে প্ৰব্লেম হৈছে এডিটিং কৰাতো মানে টাচ নকৰে মোবাইলটো সেইটোৰ কাৰণে বহুত দিগদাৰ হয় সেইটোৰ কাৰণে আজিকালি ব্লগ বনাওঁতে অলপমান প্ৰব্লেম হয় সেইটোৰ কাৰণে নবনাওঁ বুলি ক'ব পাৰি আৰু আপোনালোকে এনেকুৱা ছাপোৰ্ট কৰি যাব আৰু আজি ঘৰৰ মানে মই নিজৰ ঘৰত এইকেইটা দিন যোৱা নাই মই এতিয়া নতুন ৰান্ধিতে আছোঁ নতুন ৰান্ধিত আছোঁ সেইটোৰ কাৰণে মানে ৰুমৰ ভিতৰতে প্ৰায়ভাগ থাকিব লাগে আৰু এইকেইটা দিন মানে এক্সাম চলি আছে আমাৰ ছেকেণ্ড ইয়াৰৰ এক্সাম সেইটোৰ কাৰণে মই ব্লগ বনাব পৰা নাই আৰু মোবাইলটো বেয়া হৈছে আপোনালোকক কৈছিলোঁয়ে আৰু নতুন মোবাইল ল'ম বুলি ভাবি আছোঁ কিন্তু এইকেই ল'ব পৰা নাই কিন্তু পিছত মানে সোনকালে ল'বলৈ চেষ্টা কৰিম আৰু আপোনালোকে আৰু চাব আৰু মোৰ ভিডিঅ' চাব আৰু প্লিজ গাইজ আপোনালোকে যদি নতুনকৈ যদি মোৰ চেনেলত চাই আছে তেতিয়াহ'লে আপোনালোকে প্লিজ ছাবস্ক্ৰাইব কৰিব আৰু লাইক কৰি দিব আৰু কমেণ্ট কৰিব আৰু আপোনালোকে ক'ৰ পৰা মোৰ ভিডিঅ' চাই আছে কমেণ্টত ক'ব আৰু ময়ো তেতিয়া ভাল লাগিব আৰু যে মোৰ ভিডিঅ' ইমান দূৰলৈকে গৈছে এনেকুৱা ভাবিব পাৰিম ভাবিৰ কাৰণে আপোনালোকে কমেণ্ট কৰিব আৰু প্ৰায়ভাগ হয়তো চাগে আমাৰ কাৰ্বি মানুহে মোৰ ভিডিঅ' বেছি প্ৰায়ভাগ চাই মৰম কৰিব আৰু আগলৈ এনেকুৱা ছাপোৰ্ট কৰি যাব গাইজ আৰু এতিয়া মই ইফালে আছোঁ আপোনালোকে মোৰ পিছফালে পাহাৰগিলা দেখাইছা এতিয়া আছোঁ মানে আৰু এইকেইটা দিন ব্লগ বনোৱা নাই এক্সাম হোৱাৰ কাৰণে আৰু এক্সামটো শেষ হোৱাৰ পিছত ব্লগ বনাই থাকিম মানে ব্লগটো বনাব পাৰি একো নহয় ডাঙৰ কথা নহয় কিন্তু মানে মোবাইলটো এনেকুৱা বেয়া হোৱাৰ কাৰণে প্ৰব্লেম হোৱাৰ কাৰণে আজিকালি মানে ব্লগ বনোৱাটো অলপমান প্ৰব্লেম হয় সেইটোৰ কাৰণে ইচ্ছা নাযায় আৰু ব্লগ বনাব কিন্তু একো নহয় মই ব্লগ বনাই থাকিম আৰু যিমানেই দেৰি নহওক হ'লেও কেতিয়াবা কেতিয়াবা ব্লগ বনাওঁ আৰু আপোনালোকে ছাপোৰ্ট কৰি যাব আৰু পিছত ভাল মোবাইল যদি আহে তেতিয়াহ'লে আৰু ক'বা ক'বা যাই কিনে ব্লগ বনাম আৰু এটা প্লেনিং আছে মই নকওঁ এতিয়া পিছত ক'ম এইটো যদি আশাটো যদি পূৰণ হয় না তেতিয়াহ'লে মই একদম দূৰত দূৰত ভাল লোকেশ্যনত যাই কিনে মই ব্লগ বনাম আৰু আপোনালোকে চেনেলটো যদি চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু লগৰবোৰক শ্বেয়াৰ কৰি দিব গাইজ আৰু এতিয়া আমি ইফালে পুৰণবাৰীতে আছোঁ পুৰণবাৰী ইফালে পাহাৰৰ ওচৰত আৰু ইয়াতে থাকি বহুত ভাল লাগিল আৰু এতিয়া ৰাতিবেলা হ'ল আৰু ইফালে বিলি ডুবিল আৰু গাইজ বিলি ডুবিল ইফালে বিলি ডুবিল আৰু আৰু এতিয়া অলপ পৰ ইয়াতে থাকিম ইয়াতে থাকি কিনে অলপমান ঠাণ্ডা ঠাণ্ডা বতাহ আৰু সেইটোৰ কাৰণে ইয়াতে আছোঁ আৰু আপোনালোকে মোৰ ভিডিঅ'টো শেষলৈ চাব আৰু লাইক কৰিব শ্বেয়াৰ কৰিব যাতে সোনকালে ওৱান কে যাই পায় আৰু প্লিজ গাইজ ছাপোৰ্ট কৰিব তো গাইজ এতিয়া বহুত পৰ এতিয়া থাকিলোঁ এতিয়া ঘৰত যাম আৰু লায়া গোট গিচি মই পিছে পিছে যাই আছোঁ আৰু আৰু এতিয়া ৰাতিলৈকে থাকিব নোৱাৰি এতিয়া হাতী আহে আৰু এইগিলা পথাৰগিলা দেখাইছে নহয় এতিয়া ধান খেতি কৰিব পাৰি কিন্তু নকৰে কিয় জানানে কাৰণটো হৈছে কি সেই পিছফালৰ পাহাৰৰ পৰা মানে হাতী আহে এতিয়া সিফালে মানে ধানৰ খেতি আছে পথাৰ ডাঙৰ পথাৰ আছে তালৈকে হাতী যায় আৰু ইয়ালৈকে হাতী আহি কিনে ধান খাব আহে সেইটোৰ কাৰণে তাতে মানুহৰ ৰাতি থাকে আৰু যাতে সিপাৰে পাৰ হ'ব নোৱাৰে এনেকুৱা ছিষ্টেমত তাতে মানুহ থাকে আৰু আপোনালোকে প্লিজ গাইজ ভিডিঅ'টো চাব শেষলৈ আৰু ভিডিঅ'টো শেষলৈ চোৱাৰ বাবে থেংক ইউ ছ' মাছ আৰু আগলৈ ব্লগ বনাই থাকিম আৰু মই সোমবাৰে এটা গানৰ ৰেকৰ্ডিং আছে কাৰ্বি গান আৰু আপোনালোকে মোৰ তমন প্ৰডাকশ্যন চেনেলত যাব এইটো গানটো মানে তমন প্ৰডাকশ্যনে মোক এটা গান মানে গাম আৰু তমন প্ৰডাকশ্যনৰ কাৰণে তমন প্ৰডাকশ্যনৰ তাতে আপোনালোকে দেখা পাব গানটো আৰু আপোনালোকে সোমবাৰে ময়ো যদি পাৰোঁ তেতিয়াহ'লে ব্লগ বনাম আপোনালোকে ব্লগটো দেখা পাব নিশ্চয় দেখা পাব আৰু মই ব্লগ বনাই যাম আৰু তাতে ষ্টুডিঅ'লৈকে আৰু আশা কৰোঁ গানটো আপোনালোকে মৰম দিব বুলি আৰু এতিয়া মই ঘৰত যাম গাইছোঁ।